নিশ্চয়কৈ ৰাজদীপ আমি পৰিৱেশটো দেখুৱাবলৈ এই মুহূৰ্তত যত্ন কৰিছোঁ মই পুনৰ কৈছোঁ যে কাবৰগাঁওবাসীয়ে পৰম্পৰা ধৰি ৰখাৰ চেষ্টা কৰিছে আৰু সমান্তৰালভাৱে তেওঁলোকে গৰুক ইয়াত নোৱাইছে ধুৱাইছে আৰু সমান্তৰালভাৱে বিহুৰ যিটো পৰিৱেশ সেই পৰিৱেশটো ইয়াত বিৰাজ কৰিছে সকলোৱে এই ধৰণে তেওঁলোকে ওলাই আহিছে আৰু তেওঁলোকে বিহুৰ যি ৰঙালী আনন্দতে মতলীয়া হ'বলৈ যত্ন কৰিছে মই এজন ককাক দেখিছোঁ ককাই খুব সুন্দৰভাৱে পেঁপা এটা লৈ আহিছে পেঁপা বজোৱাৰ উদ্দেশ্যে তেওঁ উপস্থিত হৈছে তেওঁ সেই পৰিৱেশটো দেখুৱাম আৰু ৰাইজে এই ধৰণে বিহু নাচিছে ঢোলৰ চাপত কঁকাল ভাঙিছে আৰু সমান্তৰালভাৱে এতিয়া কাষতেই যি ৰাজহুৱা পুখুৰীটো আছে পুখুৰীতে তেওঁলোকৰ যি গোহালি গৰুকেইটা লৈ আহিছে আৰু আহি তাতে নোৱাইছে ধুৱাইছে আৰু সকলোৱে গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰিছে আমি তেওঁলোকৰ পৰিৱেশটো দেখুৱাইছোঁ আৰু মই ককাৰ মই যি পেঁপা বজাবলৈ যত্ন কৰিছে সেই পৰিৱেশটো মই দেখুৱাম যথেষ্ট তেখেতৰ বয়স হৈছে আমি সেই তেওঁৰ পেঁপা কিবা ক'ব নেকি কিবা ক'ব নি বিহু শুভেচ্ছা জনাইছোঁ কিবা ক'ব নি বিহু মই সকলোলৈ নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ আৰু ঢোল পেঁপা বাজিছে বিহু লাগিছে গাত মিকি চাঙত বৰ তাল বাজিছে আমাৰ কাবৰু গাঁৱত ঢোল পেঁপা বাজিছে আৰু গৰু গা ধুৱাইছে বিহু লাগিছে গাত নেচানুই থাকিব কোন হয় পৰম্পৰা এতিয়া ধৰি ৰখাৰ চেষ্টা কৰিছে আপোনালোকৰ সেই দিনৰ বিহু আৰু এই বিহু এতিয়া ঠিকে আছেনে অলপমান পৰিৱৰ্তন হৈছে গতিকে মই মিকি চাঙত বাজিছ আমাৰ কাবৌ গাঁৱত ঢোল পেঁপা বাজিছে গৰু গা ধুৱাইছে বিহু লাগিছ গা এই ধৰণে এতিয়া এগৰাকী ককাই সকলো উদ্যম আনি লৈছে দাদা কি ক'ব পৰিৱেশ গৰু বিহু আমি নতুন বছৰ শুভেচ্ছা জনাইছোঁ সকলোলৈকে অসমবাসীলৈকে আৰু গৰু বিহুৰ পৰিৱেশটো আমাৰ গাঁৱত সঁচাকৈ আমি চহা জীৱনৰ মানুহ খেতিয়ক মানুহ আৰু এই কৃষিজীৱী মানুহৰ আৰম্ভণিটো হ'ল গৰু বিহু গৰু গা ধুৱাই আমি বছৰটোৰ কাৰণে আমি কৃষি কৰ্মত নামে সেয়ে আমাৰ পৰম্পৰা লাও খা বেঙেনা খা বছৰে বাঢ়ি যা এই পৰম্পৰা আমি গৰুক আমি পূজা কৰোঁ গৰুক নতুন পঘা পিন্ধাওঁ আৰু মাহ হালধিৰে নোৱাই আমি বছৰটোৰ কাৰণে বিহু নাচিব আমি এই পৰিৱেশটো চাম এই মুহূৰ্তত কৈ লৈছে দেখুৱাব যে আনফালে চাওক যে এই মুহূৰ্তত গৰু গা ধুৱাইছে হৈছে আৰু তাৰ সমান্তৰালভাৱে ইয়াতে বিহুৰ পৰিৱেশ বিৰাজ কৰিছে তাৰ মাজত আমি সমাজৰ যত্ন কৰিছোঁ গোলাঘাটৰ পৰা পৰিৱেশ আপোনালোকক মুস্তাক হুছেইনৰ জৰিয়তে দেখুৱাই